শিবসাগৰত দুই চিকিৎসকৰ মহানুভৱতা। নাজিৰাৰ কন্যা অনন্যা গগৈ আৰু তেখেতৰ স্বামী ডাক্তৰ হৰিশ পাল দুই চিকিৎসক একত্ৰিত হৈ ৰাইজৰ বাবে বিনামূলীয়া চিকিৎসা সেৱা আগবঢ়োৱাৰ চেষ্টা কৰিছে। নাজিৰাৰ এম চি ক্লাবত তেওঁলোকে দেওবাৰৰ দিনটোত দুখীয়া দৰিদ্ৰ লোকসকলক বিনামূলীয়াকৈ চিকিৎসা কৰাৰ এক পদক্ষেপ গ্ৰহণ কৰিছে। আজিৰ পৰা আৰম্ভ কৰা এই অনুষ্ঠানটো শিৱসাগৰৰ লগতে সোণাৰী, যোৰহাট বিভিন্ন স্থানত তেওঁলোকে এনেধৰণৰ বিনামূলীয়া চিকিৎসা শিবিৰ দিয়াৰ এক ব্যৱস্থা গ্ৰহণ কৰিছে। বৰ্তমান সময়ত যিকোনো ৰোগৰ চিকিৎসা কৰিবৰ বাবে দৰিদ্ৰ সীমাৰেখাৰ তলৰ প্ৰতিজন ব্যক্তিয়ে চিন্তা কৰিব লগা হয় আৰু সেই সময়তে চিকিৎসক অনন্যা গগৈ আৰু হৰিশ পালে যি এক মহানুভৱতা দেখাইছে তাক লৈ সকলোৱে প্ৰশংসা কৰা পৰিলক্ষিত হৈছে। কাৰণ বৰ্তমান সময়ত চিকিৎসা ক্ষেত্ৰখনত অত্যধিক মূল্যবৃদ্ধি, দৰৱ ক্ৰয় কৰিবৰ বাবে চিকিৎসা সেৱা ল'বৰ বাবেও যথেষ্ট ধন খৰচ কৰিব লগা হয়। তেনেস্থলত বিনামূলীয়াকৈ যদি চিকিৎসা সেৱা কৰিবলৈ সুবিধা লাভ কৰে ৰাইজেও যথেষ্ট উপকৃত হয়। চিকিৎসা সেৱাৰ ক্ষেত্ৰখনত ৰাইজৰ বাবে ৰাইজৰ কথা ভবা চিকিৎসকৰ সংখ্যাও যথেষ্ট কম দেখিবলৈ পোৱা যায়। তাৰে ভিতৰত অন্যতম হিচাপে অনন্যা গগৈ আৰু ডাক্তৰ হৰিশ পালে যি এক নিদৰ্শন দাঙি ধৰিছে তাক লৈও এতিয়া প্ৰশংসাৰে ওপৰচাই পেলাইছে নাজিৰাবাসীয়ে। তেওঁলোকে আগবঢ়োৱা বিনামূলীয়া চিকিৎসা শিবিৰতো বহু লোকে চিকিৎসা সেৱা কৰিবলৈ আগবাঢ়ি অহা দেখিবলৈ পোৱা গ'ল। नमस्कार, मैं डॉक्टर हरीश हूँ, एक यूरोलॉजिस्ट हूँ। यहाँ के जो लोग हैं नाजिरा के आसपास के एरिया के लिए, इनके लिए मैंने कुछ लोगों को, जो गरीब लोग हैं, जो आसपास के गांव के लोग हैं, उनके लिए कुछ अवेयरनेस प्रोग्राम किया है जिसमें मैंने लोगों को यूरोलॉजी डिजीज़ के बारे में, ताकि अपनी बीमारियों को इग्नोर ना करें। पेशाब में कुछ दिक्कत होती है, किडनियों में कुछ प्रॉब्लम होती है, प्लस पेशाब में खून आना, रुक रुक के होना, बार बार जोर लगा के करना, इन सारी बीमारियों के लिए, किडनी में कोई पत्थर बन जाना, पेशाब में बार बार जलन होना, ये सारी बीमारियों के लिए अवेयरनेस के लिए लोगों को, ताकि आकर के अपनी बीमारियों को इग्नोर ना करें और आकर के अपने डॉक्टर को दिखाएं। नमस्कार। मतलब फ्री सर्विस आप लोग दे रहे हैं? यहाँ पर जो भी लोग थे, आज मैंने संडे का दिन जो फ्री रहता है जनरली, उसमें लोग मेरी जो सेवाएँ हैं उसका फ़ायदा आसपास के जो लोग हैं वो उठा सकें, इसलिए मैंने ये फ्री कैंप रखा था लोगों के लिए। ये मैंने इनिशिएटिव जो लिया है यहाँ पर नाजिरा में लिया है, शिवसागर में लिया है, आसपास का एरिया सोनारी, जोराहट, आसपास के जो भी एरिया है कवर करते हैं, नागालैंड, अरुणाचल, इन सारे एरिया में धीरे धीरे मैं ये कैंप कर रहा हूँ लोगों को अवेयर करने के लिए। असल में डॉक्टर हरीश पाल और अनन्या गगोई तेलोग सुकापा स्पेशलिटी हॉस्पिटल डॉक्टर है। आज कई दिन आगत जोाजोग कर नाजिरा एम सी क्लाब यूरोलॉजी फ्री हेल्थ चेकअप कर गति के एक क्षेत्र आम सहयोगित आगे ভাল লাগিছে যে আজি ইমান গৰমতো ৰাইজসকল আহিছে, যিসকলে ইউৰোলজিৰ কিবা প্ৰব্লেমত ভুগি আছে সেইসকল আহিছে, আৰু ডক্টৰেও ইয়াৰ ওপৰত ভাল এৱাৰনেছ এটা দিছে। যে হৰিশ পালে কৈছে যে আমি যে ইগন'ৰ কৰোঁ বেমাৰবিলাক, বেমাৰ ইগন'ৰ কৰিব নালাগে, ইনিচিয়েল ষ্টেজত যদি বেমাৰটো পোৱা যায় তেতিয়াহ'লে তাক কিয়'ৰ কৰিবলৈ বেছি সুবিধা হয়। এটা ডিজিজ যদি আমি লং টাৰ্মলৈকে কেৰি কৰোঁ তাক আমি ট্ৰিট কৰিবলৈ ক্ৰিটিকেল হয়, এই কথাখিনি তেখেতে বুজাই দিছে। আৰু যিহেতু ফ্ৰী এটা চেকআপ কৰিছে, সেইটো কাৰণে আমি এই চেকআপক আদৰণি জনাইছোঁ আৰু আশা কৰিছোঁ হৰিশ পাল আৰু অনন্য গগৈয়ে পৰৱৰ্তী পৰ্যায়ত এনেকুৱা ধৰণৰ হেল্থ এৱাৰনেছ কেম্পৰ যোগেদি ৰাইজক এই ইউৰোলজিৰ যিবিলাক প্ৰব্লেম, ইউৰোলজি ৰিলেটেড যিবিলাক কিডনী প্ৰব্লেম হওক, ইউৰিন ব্লাডৰ প্ৰব্লেম হওক, এইবিলাক যাতে ৰাইজে সজাগ তেওঁলোকে কৰিব পাৰে, আৰু এই ক্ষেত্ৰত আমি সামাজিক অনুষ্ঠান হিচাপে বা সামাজিক ব্যক্তি হিচাপে তেওঁলোকক নিশ্চয় সহযোগিতা আগবঢ়াওঁ।